হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল আকৌ এটা নতুন ভিডিঅ'টো আপোনালোকৰ মাজলৈ আহিছোঁ আশা কৰোঁ আপোনালোকে সকলো ভালে আছে কেইদিনমান আগত মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ হোৱাটছএপ ট্ৰিক্সৰ ওপৰত আৰু সেই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব আৰু তাত যিবোৰ ট্ৰিক্স কৰিছিলোঁ আপোনালোকে ইউজ কৰি চালে নে নাই সেইটোৰ বিষয়ে আপোনালোকে কমেণ্ট কৰি জনাব আৰু এতিয়াও যদি কোনোবাই ভিডিঅ'টো চোৱা নাই ওপৰত আই বটন শ্ব' কৰিব ভিডিঅ'টো আপোনালোকে তাত গৈ পেলাই ভিডিঅ'টো চাব পাৰে আজি আপোনালোকলৈ লৈ আহিছোঁ চাৰিটা এপছৰ বিষয়ে ইণ্টাৰেষ্টিং এপ হয় আপোনালোকে তাৰ বিষয়ে জানিব পাৰিব আৰু জানিবলৈ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ তেনেহ'লে এক নং এপটোৰ নাম হৈছে আনলক লক আৰু এই এপটোৰ আপোনালোকে কি কৰে কেনে কি কৰে মই আপোনালোকক দেখুৱাম এই এপটো ডাউনলোড কৰাৰ পিছত আপোনালোকে অ'পেন কৰি ল'ব আৰু এইটো আপোনাৰ এটা লঞ্চাৰ হয় আৰু এইটো কাম কি সময় দেখুৱাম আপুনি এইটো ছেট কৰি ল'ব সেইটো চৰ্গেটো আপোনাৰ নাম্বাৰ দিছে আপোনাৰ এইটো কি কাম হয় মই দেখাইছোঁ আপুনি যদি মোবাইলটো লক কৰি দিয়ে তাৰপিছত যদি আকৌ আনলক কৰে তাৰপিছত আপোনাৰ নাম্বাৰটো চেঞ্জ হৈ যায় মানে আপুনি দিনটোত কিমান বাৰ মোবাইলটো আপুনি ইউজ কৰিছে বা মানে আনলক কৰিছে এইটোৰ বিষয়ে আপোনালোক আপোনাক আপুনি গম পাই থাকিব আৰু ইয়াৰ পৰা গম পাই থাকিব যে আপুনি দিনটোত মোবাইলটো কিমান বাৰ চাই আপুনি এইটো এটা আপুনি গম পোৱাৰ ইজি ট্ৰিক্স হয় আপোনালোকে এইটো ইউজ কৰি চাব পাৰে ইণ্টাৰেষ্টিং হয় আৰু দুই নম্বৰ এপটো আৰু ইণ্টাৰেষ্টিং হয় আৰু এইটো এটা মিউজিক প্লেয়াৰ হয় ইয়াৰ কাম কি হয় আপোনালোকক কৈ আছোঁ আপুনি ধৰক ক'ৰবাত ফুৰিবলৈ গৈ আছে কেতিয়াবা আপোনাৰ লগত বাইদেউ ভণ্টি বা কোনোবা গৈ আছে আপোনাৰ গাৰ্লফ্ৰেণ্ড গৈ আছে লগত তো আপোনালোকৰ ওচৰত এডাল হেডফোন আছে আৰু আপোনালোকৰ দুই বেলেগ বেলেগ গান শুনিবলৈ মন গৈ আছে তেতিয়া কি কৰিব আপোনালোকে মিউজিক প্লেয়াৰটো অ'পেন ল'ব আৰু ইয়াৰ যি ওপৰৰ পাৰ্টটো আছে সেইটো যদি প্লে' কৰে আপোনাৰ ইয়েৰফোনৰ আপোনাৰ লেফ্ট চাইডটো প্লে' হ'ব আৰু তলৰ পাৰ্টটো প্লে' কৰিলে আপোনাৰ ৰাইট চাইডটো ৰাইট চাইডৰ যিটো ইয়েৰফোন পাৰ্ট আছে সেইটো প্লে' হ'ব তো এনেকৈ আপুনি একেটা মোবাইলৰ পৰা এডাল হেডফোনৰ পৰা দুটা দুটা মিউজিক গান শুনি থাকিব পাৰিব দুফালে ত' এইটো এটা ইণ্টাৰেষ্টিং এপ হয় আপোনালোকে ইউজ কৰি চাব পাৰে আৰু এই সকলোবোৰ এপৰ যি লিংক আছে মই তলত ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আৰু ইউজ কৰি চাব পাৰিব এপটো যদি ইউজ কৰি ভাল লাগিল তেনেহ'লে কমেণ্ট কৰিব আৰু ফ্ৰেণ্ডছৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেল আৰু নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ছাইডত থকা বেলাইকনটো প্ৰেছ কৰি দিব তিনি নম্বৰ এপটো এটা এনেকুৱা এপ যিটোৱে আপোনাক বহুত এণ্টাৰটেইন কৰিব আৰু এপটোৰ ফলত আপুনি নিজৰ ফ্ৰেছ বা আপোনাৰ ফ্ৰেণ্ডৰ ফ্ৰেছ লগাই পেলাই আপুনি গিফ্ট বনাব পাৰিব আৰু এই গিফ্টসমূহ আপুনি ছ'চিয়েল মিডিয়া প্লেটফৰ্মত শ্বেয়াৰ কৰিব পাৰিব আৰু এইটো কেনেকৈ কি কৰে চাওঁ তাৰ কাৰণে আৰু ফাৰ্ষ্টত আপুনি নিজৰ চেলফি ল'ব পাৰিব তাৰপাছত আপুনি এটা যিকোনো ভাল লগা কেৰেক্টাৰ চিলেক্ট কৰিব তাৰপিছত আপোনাৰ যেতিয়া এইটো প্ৰচেছ হয় প্ৰচেছিঙৰ টাইমত আপোনাক কিছুমান কুৱেশ্যন সোধে আপুনি এন্সাৰ কৰিব পাৰে মন গ'লে তাৰপিছত যেতিয়া ৰেডি হয় যে আপোনাক চাওক কেনেকুৱা লাগে এইটো ইয়াত মোৰ ফ্ৰেছ লগাইছোঁ চাওক এইটো আপুনি এনেকৈ আপোনাৰ ফ্ৰেছ বনাই পেলাই আপুনি হোৱাটছএপত চেণ্ড কৰিব পাৰে বা আন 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 বেলেগ প্লেটফৰ্মত শ্বেয়াৰ কৰিব পাৰে বিৰাট ভাল লাগিব আপোনাৰ ইণ্টাৰেষ্টিং হয় আপুনি ট্ৰাই কৰি চাব এবাৰ চাৰি নম্বৰ এপটো হৈছে মানে আজিৰ শেষৰ এপটো হৈছে এটা লাইভ ৱালপেপাৰ আৰু লাইভ ৱালপেপাৰ চাগে বহুতে ইউজ কৰিছে আৰু লাইভ ৱালপেপাৰৰ ফলত আপোনাৰ কি হয় বেটেৰী পাৰ্চেণ্টেজ বহুত বেছিকৈ খায় এই এপটোৰ ফলত আপুনি কি হ'ব বেটেৰী পাৰ্চেণ্টেজ বহুত কমকৈ খায় আৰু ইয়াত চাওক কিমান ইণ্টাৰেষ্টিং হয় কিমান ভাল লাগে দেখিবলৈ আপুনি এইটো ইউজ কৰি চাব পাৰে বেটেৰী বেছি নাখায় আৰু এইটো ভাল লাগিব আপোনাৰ মোবাইলটো ইউজ কৰি পেলাই ভাল লাগিব আপুনি ইউজ কৰি চাব এবাৰ এই সকলোবিলাক এপ্লিকেশ্যনৰ লিংক তলত ডেছক্ৰিপশ্যনত পোৱা যাব আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ইউজ কৰি চাব পাৰে আৰু তাৰ ভিতৰত কোনটো এপ আপোনালোকৰ বেছি ভাল লাগিল সেইটোৰ বিষয়ে মোক কমেণ্ট কৰি জনাব নাপাহৰিব তেনেহ'লে আজিলৈ ইমানে আকৌ এটা নতুন ভিডিঅ'ত লগ পাম বুলি আশা থাকিল বাবাই